Hello everyone, welcome to my YouTube channel. Aji moi gahoi mangkho eta recipe apnalok agot loi ahisu. Oti simple hoy, khabolo bohut tasty hoisile. Keneke bonalu sawa hok. Tar karone moi adha kg gahoi mangkho nimok panit boil koi loisu. 5 minute homoy moi boil koi lolu. Etia hoi goise nomai lom eta ekhini. এয়া নহৰু আদা আৰু পিয়াজ আৰু এটা হুকান জলকি আৰু এটা বিজলকি লৈছো বইল গাহৰিখিনি নমাই ললু এয়া এমুঠি কলা কচু লৈছো কচু ঠুৰ কুমলিয়া আৰু গাহৰি মাংখখিনি উলিয়াই ললু মই মিক্সিত ভালৰে পিছি ললু বেছি মিহি কৰা নাই পেষ্টখিনি তেলত তিনি দুখিলা তেজপাত দি পিনি মই এই পেষ্টখিনি দি দিলো আদা নহৰুখিনি অকণমান গুটা গুটাকৈ ৰাখিছো মই বজাৰৰ একো মছলা আজি ব্যৱহাৰ নকৰাকে গাহৰি মাংখখিনি বনাই দেখাম আপোনালোক খুব ধুনীয়া ৰেচিপি হয় খাবলৈ বহুত টেষ্টি হয় কচু দি গাহৰি মাংখ এনেকে যদি বনাই খোৱা নাই জি হকলে এবাৰ ট্ৰাই কৰিব বুলি আখা ৰাখিলোঁ অকমান হালধি দি দিলোঁ এতিয়া মই বইল গাহৰিখিনি ভালদৰে ইয়াৰ লগত ভাজি লম 2 মিনিটমান সময় মই এনেকে ভাজি ৰাখিম কাৰণ কেলে তেলৰ লগত আৰু পিয়াজ নহৰু আদা পেষ্টখিনি লগত ভালদৰে গাহৰিটো মিলি যাব লাগিব এয়া মই কেতামান ধনিয়া আৰু জিৰা গুটি লৈছোঁ অকণমান পিচি ললোঁ আৰু ইয়াতে অকণমান পানী মিহলাই পেষ্টখিনি মই ইয়াত দি দিম মই অকণমান নিমখ এড কৰিলোঁ মাজতে দেখুওৱা নাই আৰু সেইটো ধনিয়া আৰু জিৰা গুটিৰ পেষ্টখিনি ইয়াতে মই দি দিলোঁ আকৌ মই অকণমান সময় ভাজি ৰাখিম এতিয়া মই কচুখিনি কাটি ললোঁ কচু ঠুৰগিডোখৰ এতিয়া মই কাটি ইয়াতে দি দিছোঁ আমি মাংখখিনি সিমান দেৰি বনাব লাগিব যিমান দেৰি কচু ঠুবিলাক ভালদৰে গলি নাযায় সিমান দেৰিলৈকে মাংখখিনি বনাই থাকিব লাগিব কচু ঠুৰখিনি ধুনীয়াকৈ যেতিয়া গলি শেষ হৈ যাব তেতিয়া আমাৰ মাংস ৰেডি হৈ যাব এয়া অলপ সময় মই এনেকৈ ভাজি ৰাখিলোঁ এতিয়া মই ইয়াতে অকণমান ৰঙা জলকীয়া গুড়ি দিছোঁ মই বজাৰৰ আৰু বেলেগ মছলা এড কৰা নাই অকণমান তলত লাগি ধৰিছে মই এতিয়া অকণমান পানী দি ভালদৰে উতল আহিবলৈ দিম মাংসখিনি এয়া মাংসখিনি ভালদৰে উতল আহিলে আৰু কচুবিলাকো গলি গ'ল ভালদৰে এয়া ৰেডি হৈ গৈছে কচু দি বনোৱা গাহৰি মাংস খুবেই সুন্দৰ ৰেচিপি হয় আৰু জ্বলাও হৈছে বহুত পৰিমাণৰ বিজলকীয়া দিয়া হৈছে শুকান জলকীয়া আৰু জলকীয়া গুড়িও দিছোঁ মই খুব সুন্দৰ ৰেচিপি হয় যিসকলে ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাব গৰম ভাতৰ লগত খুব ধুনীয়া লাগে খায় এনেকৈ যদি কচু দি বনাই খাইছে যিসকলে নিশ্চয় গম পাইছে ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন